সুস্থ হৈ চিকিৎসালয়ৰ পৰা উভতিছে বিগ বি অমিতাভ বচ্চন নানাবতী হস্পিটেলৰ পৰা ডিচাৰ্জ দিয়া হৈছে অমিতাভ বচ্চনক কিন্তু কিছু জটিলতা থকাৰ বাবে এতিয়াও চিকিৎসাধীন পুত্ৰ অভিষেক বচ্চন আমি পুনৰবাৰ জনাইছো চিকিৎসালয়ৰ পৰা সুস্থ হৈ উভতিছে বিগ বি অমিতাভ বচ্চন নানাবতী হস্পিটেলৰ পৰা ডিচাৰ্জ দিয়া হৈছে বিগ বিক কিন্তু কিছু জটিলতা থকাৰ বাবে এতিয়াও চিকিৎসাধীন হৈ আছে পুত্ৰ অভিষেক বচ্চন